Hello everyone. So Delta Maths YouTube channel to another video লৈ পুনৰ স্বাগতম জনাইছো মই ডিপোজিট হৈকে সো আজি আমি এই ভিডিওটোত BSc 3rd সেমিস্টাৰ যিখন এনালিটিক্যাল জিওমেট্ৰি পেপাৰ আছে সেই পেপাৰখনৰ এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম সো সেই পেপাৰখনৰ আজি ফাৰ্স্ট ভিডিও হ'ব গতিকে তোমালোকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাবলৈ ট্ৰাই কৰিবা ঠিক আছে সো আমি এজ এ ফাৰ্স্ট টপিক আমি আজি লাৰ্ন কৰিম ট্ৰান্সফৰ্মেশন of coordinate axis. So transformation of coordinate axis so সম্পর্কে আমি লার্ন করি সো এই টপিকটো বহুত ইম্পর্টেন্ট টপিক হয় সো এজ এ ফার্স্ট টপিক তোমালোকে ভালকে মন কৰিবা কথাবোৰ মই যিবোৰ কথা ইম্পৰ্টেন্ট যিবোৰ পইণ্টছ তোমালোকক কম সো সেই পইণ্টছবোৰ তোমালোকে ভালকে মনোযোগ দি পেলাই শুনিবা আৰু লগতে মই যিবোৰ পইণ্টছ তোমালোকক ইয়াতে বোৰ্ডত তোমালোকক এক্সপ্লেইন কৰিম তোমালোকে সেইবোৰ নোট ডাউন কৰি ৰাখিবা যাতে তোমালোকে এই BSc 3rd সেমিস্টাৰৰ লগত জড়িত যিখন এনালিটিক্যাল জিওমেট্ৰি পেপাৰ হয় সো সেই পেপাৰখন লাৰ্ন কৰোঁতে বা ভালকে পঢ়োতে তোমালোকৰ অসুবিধা নহয় আৰু মই যেনেকৈ শিকাইছো তোমালোকে তেনেকৈ ভালকে বুজিবলৈ ট্ৰাই কৰিবা তো ডেফিনেটলি এটা এক্সামত ভাল স্কোৰ হ'ব আৰু স্কোৰ হোৱাৰ লগতে বস্তুবোৰ শিকাত তোমালোকৰ সুবিধা হ'ব ঠিক আছে সো ট্ৰান্সফৰ্মেশন অফ কোঅৰ্ডিনেট এক্সিস সো এই টপিকটো আমি পঢ়িম এতিয়া চোৱা ট্ৰান্সফৰ্মেশন সো এই ওয়ার্ডটোতে এই যেটো কনসেপ্ট হয় ট্রান্সফরমেশন অফ কোঅর্ডিনেট এক্সিস তো এই কনসেপ্টটো ইয়াতে লুকাই আছে সো ট্রান্সফরমেশন অফ কোঅর্ডিনেট এক্সিস দ্যাট মিন্স কোঅর্ডিনেট এক্সিস সম্পৰ্কে তোমালোকে ৰেক্টেঙ্গুলাৰ কোঅৰ্ডিনেট এক্সিস সম্পৰ্কে তোমালোকে অলৰেডি লাৰ্ন কৰি আহিছা তোমালোকে কোঅৰ্ডিনেট জ্যামিতিৰ বিষয়ে পঢ়ি আহিছা তোমালোকে হাই সেকেন্ডাৰী সেকেন্ড ইয়াৰটো পঢ়ি আহিছা গতিকে তোমালোকে ইয়াতে তোমালোকে পঢ়িব লাগিব কোঅৰ্ডিনেট এক্সিসটোক আমি ডিফাৰেন্ট ওয়েত কেনেকৈ ট্ৰান্সফৰ্ম কৰিম সো সেই কথাটো একচুয়ালি ইয়াত লুকাই আছে গতিকে আমি ফার্স্ট আমি কেটামান জিওমেট্ৰিকেল ষ্ট্ৰাকচাৰ লওঁ আৰু সেই ষ্ট্ৰাকচাৰটোৰ লগত ৰিলেটেড আমি কিছুমান কনসেপ্ট জানিলো আৰু লগতে ট্ৰান্সফৰ্মেশন অফ কোঅৰ্ডিনেট এক্সিস পাৰ্টিকুলাৰ কিছুমান জিওমেট্ৰিকেল শেপৰ লগত কেনেকৈ ৰিলেট হৈ থাকে সেই কথাখিনিও আমি জানিলো ঠিক আছে এতিয়া চোৱা মই যদি ৰেক্টেঙ্গুলাৰ কোঅৰ্ডিনেট এক্সিসটো কনসিডাৰ কৰিছে ইন দিস ওয়ে সো x and this is y axis তো এই x আৰু y axisৰ ৰেসপেক্টত মই যদি এটা ইলিপছৰ শেপ আকো তো ইলিপছৰ শেপটোৰ লগত সবে পৰিচিত সো ইলিপছটো কেনেকুৱা হ'ব সো ইন দিস ওয়ে তো হাঁহৰ কণী সবে খাইছা সো হাঁহৰ কণী যেটো শেপ হয় সো সেইটো হৈছে ইলিপছৰ শেপ ঠিক আছে সো এইটো এটা ইলিপছ হয় ঠিক আছে আৰু ইয়াৰ ইকুৱেশ্যনটো তোমালোকে পঢ়িছিলা কেনেকৈ হাই সেকেন্ডাৰী তো x² / a² plus y² divided by b² equal to 1 so ইয়াতে তোমালোকে a আৰু b কি হয় তোমালোকে জানা তো a বুজায় length of semi major axis আৰু b বুজায় length of semi minor axis তো major axis কোনটো হয় তো x axis ৰ ডিৰেকচনত a যেটো axis আছে তো ইয়াক কি কোৱা হয় ইয়াৰ টোটাল length টো হয় তোমালোকে জানা 2a আৰু ইয়াৰ টোটাল y axis ৰ ডিৰেকচন a যেটো length হয় এই ইলিপছ যেটো axis হয় y axis ৰ ডিৰেকচন ইয়াক কোৱা হয় minor axis আৰু ইয়াৰ length হয় টোটাল length হয় 2b আৰু a হল কি হয় তো ইয়াৰ আধাটো কি কোৱা হয় length of semi major axis so semi major axis আৰু এই 2b ৰ আধাটো b আমি কওঁ length of semi minor axis সো তোমালোকে অলৰেডি এইখিনি কথা কনিক সেকশনৰ বিষয় সম্পৰ্কে তোমালোকে কিছু কথা শিকি আহিছা সো এইবোৰ বস্তু আমাক দৰকাৰ হ'ব ইয়াতে ঠিক আছে এতিয়া কথাটো হ'ল ইলিপছটো শেপটো তোমালোকে দেখিছা তো তোমালোকে দেখা পাই আছে সো এটা পাৰ্টিকুলাৰ পজিশনত x এক্সিছৰ আৰু y এক্সিছৰ ওপৰত আমি প্লেস কৰি পেলাই ইলিপছৰ শেপটো আঁকিছো আৰু লগতে তোমালোকে জানা যে ইলিপছটো সিমেট্ৰিকেল এবাউট বোথ দা এক্সিছ x এক্সিছ আৰু y এক্সিছ ঠিক আছে দুইটা এক্সিছৰ ৰেসপেক্টত কি হয় সিমেট্ৰিকেল হয় এটা কথাটো হল যদি ইলিপছৰ শেপটো যদি ইয়াত না থাকি এই পজিশনটো না থাকি সো সামহাৰ যদি ইয়াত লাই কৰিলেহেঁতেন সো ডিফাৰেন্ট পোৰ্শনত যদি ইলিপছৰ শেপটো থাকিলেহেঁতেন সাপোজ এইখিনিত আছে এই পজিশনটোত আছে তেতিয়া হলে এই ইলিপছটোৰ ইকুৱেশ্যনটো যেটো হ'ব তো এই ইলিপছটোৰ যেটো ইকুৱেশ্যন হ'ব তো লিটল বিট ডিফাৰেন্ট হ'ব ঠিক আছে সো এই কথাকিনা মনত ৰাখিবা ট্ৰান্সফৰ্মেশন অফ কোঅৰ্ডিনেট এক্সিছৰ ক্ষেত্ৰত তোমালোকে এইবিলাক মই সহজভাৱে বুজাই দিছো এইবিলাক কথা ইম্পৰ্টেন্ট কথা তোমালোকে নোট ডাউন কৰিবা সো এতিয়া চোৱা ইয়াৰ ক্ষেত্ৰত এই ইলিপছটোৰ ক্ষেত্ৰত এইটোৰ ইকুৱেশ্যনটো তোমালোকে অলপ আগতে মই ক'লো x² / a² + y² / b² = 1 বাট এই ইলিপছটোৰ ক্ষেত্ৰত তোমালোকে যেটো ইলিপছৰ ইকুৱেশ্যন পাবা সেইটো লিটল বিট ডিফাৰেন্ট হ'ব
সো হেতু কি হ'ব তো হেতু ডিপেন্ড কৰিব এই কোঅৰ্ডিনেট এক্সিছটোৰ ওপৰত এতিয়া কথাটো হ'ল যে এই ইলিপ্সটো এই পজিশনটোতে ৰাখি যদি আমি ইকুৱেশ্যনটো ওলাব লগা হয় ইলিপ্সৰ ইকুৱেশ্যনটো আমি ফাইণ্ড আউট কৰিব লগা হয় তেতিয়াই আহি পৰে এটা এক্সাম্পল হিচাপে দিছোঁ তেতিয়াই আহি পৰে কিহৰ কনচেপ্টৰ কথা ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছৰ কনচেপ্টৰ কথা আহি পৰে ঠিক আছে অৰ্থাৎ আমি এটা পাৰ্টিকুলাৰ ৱেট আমি চোৱা এই কোঅৰ্ডিনেট এক্সিছটো ইয়াত যদি আমি আঁকিব লগা হয় ড্ৰ কৰিব লগা হয় সো লিটিল বিট ডিফাৰেণ্ট সো এটা পাৰ্টিকুলাৰ এংগুলত আঁকিব লগা হ'ব তো ইন দিছ ৱে আমি ড্ৰ কৰিম সো আগৰ নিচিনা আগতে যেনেকুৱা লোকেশ্যন আছিলে বা যিটো ফৰ্মেটত আছিলে এতিয়া এই কোঅৰ্ডিনেট এক্সিছটো এই ফৰ্মেটত থকা নাই সো এটা ডিফাৰেণ্ট ফৰ্মেটত আছে ডেট মিনছ আমি একচুৱেলি কৰিছোঁ কি যে এই যিটো অৰিজিনেল কোঅৰ্ডিনেট এক্সিছ আছিলে এই কোঅৰ্ডিনেট এক্সিছটোকে আমি অলপ ট্ৰান্সফৰ্ম কৰি পেলাই তো ইয়াত প্লেচ কৰি পেলাই আমি ইলিপ্সৰ ইকুৱেশ্যনটো আমি এই ক্ষেত্ৰত ফাইণ্ড আউট কৰিব লগা হয় ঠিক আছে তেতিয়া আৰু যিটো ইকুৱেশ্যন পাম আগৰ যিটো ইকুৱেশ্যন আছিল লিটিল বিট ডিফাইণ্ড হ'ব সো এনেকৈ যিটো ইলিপ্সৰ পজিশ্যনটো কনভেনিয়েণ্টলি ৰাখি পেলাই তো আমি যিটো ট্ৰান্সফৰ্মেশ্যন লওঁ ডেট মিনছ আমি কোঅৰ্ডিনেট এক্সিছটো যেনেকুৱা ধৰণে কনচিডাৰেশ্যন লৈ পেলাই আমি ইলিপ্সৰ নতুন এটা ইকুৱেশ্যন আমি পাওঁগৈ সো সেই যিটো প্ৰচেছ হয় সেই প্ৰচেছটোকে আমি কওঁ ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ একদম সহজ সৰলভাৱে মই কথাটো কৈ দিছোঁ ঠিক আছে তোমালোকে এনেকৈ বস্তুটো বুজিব লাগিব এতিয়া চোৱা ইয়াকে আমি এই কথাখিনি যিখিনি কথা তোমালোকক ক'লোঁ যে আমি কোঅৰ্ডিনেট এক্সিছটো এটা লিটিল বিট এতিয়া চোৱা তোমালোকে ধৰিব পাৰিছাই আৰু তো এই যিটো অৰিজিনেল কোঅৰ্ডিনেট এক্সিছ আছিল ৰেক্টেংগুলাৰ কাৰ্টেছিয়ান কোঅৰ্ডিনেট চিষ্টেমটো য'ত আমি ইলিপ্সৰ অৰিজিনেল ইকুৱেশ্যনটো আছিলে কি এক্স স্কোৱাৰ বাই এ স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ বাই বি স্কোৱাৰ ইকুৱেল টু 1 সেই যিটো কোঅৰ্ডিনেট এক্সিছ আছিলে ৰেক্টেংগুলাৰ কোঅৰ্ডিনেট এক্সিছ তাক আমি এটা পাৰ্টিকুলাৰ এংগুলত ৰাখি পেলাই এই ইলিপ্সটোৰ ক্ষেত্ৰত আমি ইলিপ্সটোৰ নতুন এটা ইকুৱেশ্যন আমি ওলাবলৈ পাৰোঁ ঠিক আছে তাৰ ইকুৱেশ্যনটো ডিফাৰেণ্ট হ'ব লিটিল বিট তো এটা পাৰ্টিকুলাৰ গতিকে আমি কি কৰিছোঁ একচুৱেলি কৰিছোঁ কি যে এই যিটো ইলিপ্স হয় এই পজিশ্যনটো যিটো ইলিপ্স আছে তাৰ আমি ইকুৱেশ্যনটো ওলাবৰ কাৰণে এই যিটো কোঅৰ্ডিনেট এক্সিছ হয় এই কোঅৰ্ডিনেট এক্সিছটোক আমি অলপ ট্ৰান্সফৰ্ম কৰিছোঁ ট্ৰান্সফৰ্ম কেনেকৈ কৰিছোঁ এটা পাৰ্টিকুলাৰ এংগুলত ৰোটেট কৰি পেলাই আমি কি কৰিছোঁ আমি এই ইলিপ্সৰ ইকুৱেশ্যনটো আমি ওলাবলৈ ট্ৰাই কৰিছোঁ ঠিক আছে তো কথাটো হ'ল যে এই এনেকৈ যিবোৰ ট্ৰান্সফৰ্মেশ্যন কোৱা হয় তাকে কোৱা হয় কি হয় যে ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ এই প্ৰচেছটোকে কোৱা হয় একচুৱেলি ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ এতিয়া ডেফিনেশ্যনটো যদি মই তোমালোকক ভালকৈ এক্সপ্লেইন কৰিম ডেট মিনছ ডেফিনেশ্যনটো যেতিয়া দিম তোমালোকক এতিয়া তো তোমালোকে এই কথাখিনিকে ইন ডিটেইলছ তোমালোকে আৰু ভালকৈ বুজি পাবা ঠিক আছে সো এইটো হৈছে কনচেপ্টটো মই অলপ সহজভাৱে এটা পাৰ্টিকুলাৰ এক্সাম্পল লৈ ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ একচুৱেলি কি হয় তোমালোকক বুজাই দিছোঁ আৰু ডিফাৰেণ্ট টাইপছ অফ ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ আছে তো সেই পাৰ্টিকুলাৰ আমি প্ৰত্যেকটো ট্ৰান্সফৰ্মেশ্যনৰ বিষয়ে আমি ভালকৈ ইন ডিটেইলছ চ' ওৱান বাই ওৱান আমি আলোচনা কৰিম ঠিক আছে এতিয়া চোৱা চ' এই ডেফিনেশ্যনটো আমি ফাৰ্ষ্ট লৈ লওঁ তোমালোকে নোট ডাউন কৰিবা চ' ডেফিনেশ্যন if a given curve তে কি হ'ব পাৰে কাৰ্ভবিলাক হাইপাৰবোলা হ'ব পাৰে পেৰাবোলা হ'ব পাৰে ইলিপ্স হ'ব পাৰে তো ইলিপ্সৰ এক্সাম্পলটো তোমালোকক অলপ দিছোঁ এটচেট্ৰা is not situated conveniently with respect to the axis that is coordinate axis of কথা কোৱা হৈছে the coordinate system should be the coordinate system should be changed coordinate system should be changed to the place the curve at a convenient and familiar familiar location and orientation
orientation. This process is called transformation of coordinate axis. So definition to bhalke tomalke mon kora. So what the definition says actually. So if a given curve, jodi amak eta curve dia thake, amak eta particular curve dia thake, ঠিক আছে? So tomalke bhalke akoba mon koribe definition to. So jodi amak eta given curve dia thake, if we have given a curve, so he curve to তোমালোকে কি কি হ'ব পাৰে, হাইপাৰবোলা হ'ব পাৰে, পেৰাবোলা হ'ব পাৰে, নতুবা ইলিপছ হ'ব পাৰে. সো তেনে ক্ষেত্ৰত সেই যেটো কাৰ্ভ হয়, আমাক যেটো গিভেন কাৰ্ভ দিয়া থাকে, সেই কাৰ্ভটো যদি লোকেশনটো তোমালোকে চোৱা, ইয়াত সিচুৱেটেড ইজ নট সিচুৱেটেড কনভিনিয়েন্টলি, দ্যাট মিন্স যেটো অৰিজিনেল ফিগাৰ হয় আৰু সেই অৰিজিনেল ফিগাৰটো যেটো পাৰ্টিকুলাৰ এটা লোকেশনত থাকে, সেই লোকেশনটো যদি সিচুৱেটেড নহয়, that means তোমালোকে এটা ইলিপছৰ যদি ডায়াগ্ৰামৰ কথা আঁকিবলৈ দিয়ে, তোমালোকে ডাইৰেক্টলি এটা ডায়াগ্ৰাম পাৰ্টিকুলাৰ ডায়াগ্ৰাম আঁকিলে কেনেকৈ আঁকা? সো যেটো অৰিজিনেল লোকেশন হয় এক্স এক্সিছৰ আৰু ওয়াই এক্সিছৰ যেটো লোকেশন হয়, তো এক্স আৰু ওয়াই এক্সিছ সেই লোকেশনটো লৈ পেলাই তোমালোকে ইলিপছ এটা ধুনীয়াকৈ আঁকি দিয়া, ঠিক আছে? তো কোৱা আছে যে এটা গিভেন কাৰ্ভ দিয়া থাকে, সাপোজ ইলিপছ এটা দিয়া আছে, অলপ আগতে যেটো এক্সাম্পল ললো, সেই ইলিপছটো যদি যেটো অৰিজিনেল কনভিনিয়েন্ট পজিশন হয়, সেই কনভিনিয়েন্ট পজিশনটো নাথাকি যদি বেলেগ এটা পজিশনত থাকে, সেই পজিশনটোতে আছে ইলিপছটো, তো এই ইলিপছটো থাকে, তেতিয়া এই ইলিপছটো আমি ইকুৱেশ্যনটো ফাইন্ড আউট কৰিবৰ বাবে আমি কি কৰিব লগা হয় যে এই যেটো কোঅৰ্ডিনেট এক্সিছ অৰিজিনেল কোঅৰ্ডিনেট এক্সিছটোক আমি ট্ৰান্সফৰ্ম কৰিব লগা হয়। দ্যাট মিন্স আমি ইয়াৰ পজিশনটো অৰিজিনেল কোঅৰ্ডিনেট এক্সিছৰ পজিশনটো চেঞ্জ কৰিব লগা হয়, সেই কথাটোৱে কোৱা হৈছে। তো হেতুকে লিখা হৈছে যে if a given curve is not situated conveniently with respect to the axis, that means যেটো অৰিজিনেল set of axis হয়, that means x আৰু y axis Cartesian coordinate system, তো সেই অৰিজিনেল এক্সিছৰ ৰেসপেক্টত কনভিনিয়েন্টলি যদি সিচুৱেটেড হৈ নাথাকে, সাপোজ এই এনেকুৱা পজিশনত আছে বা এই পজিশনটোতে আছে, তেতিয়া হলে কি হয়, the coordinate system should be changed to the place, that means তেতিয়া হলে কোঅৰ্ডিনেট সিস্টেমটো কি কৰিব লগা হয়, চেঞ্জ কৰিব লগা হয়, কোঅৰ্ডিনেট সিস্টেমটো চেঞ্জ কৰিব লগা হয়, that means কোঅৰ্ডিনেট সিস্টেমটো পজিশনটো শিফট কৰিব লগা হয়, এই শেপটো য'ত প্লেস হৈ আছে, তো এই শেপটো য'ত প্লেস হৈছে, এই শেপটো য'ত প্লেস হৈ আছে, সেই পজিশনটোলৈ শিফট কৰিব লগা হয়। So at the the coordinate system should be changed to the place, the curve at a convenient and familiar location and orientation. তেতিয়াহলে এই অৰিজিনেল set of axis তো আমি ইয়াত ৰাখি লৈ বা ইয়াত ৰাখি লৈ, সো এই যেটো অৰিজিনেল পজিশন হয় কাৰ্টেছিয়ান কোঅৰ্ডিনেট সিস্টেমৰ, এই পজিশনটোৰ পৰা আমি শিফট কৰি পাৰ্টিকুলাৰ এই পজিশনটোলৈ লৈ গলো, তো লিটিল বিট এটা এংগুলত ৰাখি দিলো, বা এই পজিশনটো লৈ গলো আমি কাৰ্টেছিয়ান কোঅৰ্ডিনেট সিস্টেমৰ এটা লিটিল বিট এটা পাৰ্টিকুলাৰ এংগুলত ৰাখি পেলাই আমি যদি ইলিপছটোৰ বাবে বা বেলেগ এটা শেপৰ বাবে আমি যদি ইকুৱেশ্যনটো ফাইণ্ড আউট কৰোঁ সেই পাৰ্টিকুলাৰ শেপটো, তেতিয়াহ'লে তেনেকুৱা ক্ষেত্ৰত এই যিটো প্ৰচেছ আমি প্ৰচেছৰ মাজেৰে আমি যাব লগা হয়, সেই প্ৰচেছটোকে আমি কি কওঁ, ইটছ কল ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ। তো ইন শ্বৰ্ট ইয়াকে কোৱা হয় ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ। তোমালোকে এই কথাটো ভালকে মনোযোগ দিব লাগিব, ঠিক আছে? অ'কে, চ' তোমালোকে ট্ৰান্সফৰ্মেশ্যন অফ কোঅৰ্ডিনেট এক্সিছ বুজি পালা এতিয়া, আই হোপ। এতিয়া চোৱা কথাটো হ'ল কিমানটা টাইপৰ ট্ৰান্সফৰ্মেশ্যন থাকিব পাৰে, আমি কাৰ্টেছিয়ান কোঅৰ্ডিনেট চিষ্টেমটো আমি কিমানটা ৱেত আমি ট্ৰান্সফৰ্ম কৰিব পাৰোঁ। চ' সেই আমি পাৰ্টিকুলাৰ টাইপকেইটাৰ কথা আমি আলোচনা কৰিম, আৰু আজি ভিডিঅ'টোত বেছিকেলি এটা টাইপৰ কথাই আমি আলোচনা কৰিম, নট মোৰ দেন ডেট আমি আলোচনা কৰিম। গতিকে কিয় কাৰণে যে ভিডিঅ'টোৰ লেংথটো বাঢ়ি যায়, আপলোড কৰিবলৈ অলপ প্ৰব্লেম হয়, গতিকে মই এটা পাৰ্টিকুলাৰ টাইপৰ আমি টাইপকেইটা আজি আলোচনা কৰিম, আৰু লগতে এটা এটাকে আমি টাইপবোৰ আমি লাহে লাহে আলোচনা কৰি গৈ থাকিম, ঠিক আছে? So there are three types of transformation of coordinate axis, ঠিক আছে? So number one কি হয় তোমালোকে চোৱা। So number one type is change of origin, keeping the axis, keeping the direction, so axis unchanged,
ঠিক আছে তো ইয়াক কি কোৱা হয় ইয়াকে কোৱা হয় ট্ৰান্সলেশনাল ইয়াকে কোৱা হয় ট্ৰান্সলেশনাল ট্ৰান্সফরমেশন ঠিক আছে translation and transformation of coordinate axis so that means change the origin that means origin to আমি shift করি বলে origin to change করি বলে কি কৰিম যে যেটো ট্রান্সফরমেশন লম আৰু সেই origin to change কৰোতে আমি direction of the coordinate axis যদি আমি fix ৰাখো তেতিয়া হলে সেই টাইপৰ ট্রান্সফরমেশনক আমি translational transformation আমি বুলি কম ঠিক আছে so next হল change of direction of axis change of direction of axis without change of origin that means আমি যদি আমি origin to same position ত ৰাখি পেলাই ঠিক আছে origin to আমি same position ত ৰাখি যদি আমি কি কৰো যে যেটো কাৰ্টেছিয়ান কোঅৰ্ডিনেট সিস্টেমৰ যেটো ফ্ৰেম হয় সেই ফ্ৰেমটোক যদি আমি কি কৰো সেই ফ্ৰেমটো যদি যেটো লোকেশন হয় এটো যদি আমি চেঞ্জ কৰো তেনে এটা পাৰ্টিকুলাৰ এংগুলতে ৰোটেট কৰি দিলো নতুবা বেলেগ এটা পজিশনলৈ লৈ গলো ডিফাৰেন্ট ওয়ে তো তেতিয়া আমি তাক কি কম rotation বুলি কম সো rotational transformation বুলি কম ঠিক আছে সো লাস্টলি হল যে এই দুটাৰ কম্বিনেশন এই দুটা কম্বাইন কৰি পেলাই আমি যেটো ট্রান্সফরমেশন বা সেইটো হৈছে সো চেঞ্জ অফ origin সো নেক্সট ট্রান্সফরমেশন চেঞ্জ অফ origin to change of origin along with change of direction of axis means আমি origin to change কৰিম লগতে আমি কি কৰিম origin to change কৰিম আৰু লগতে যেটো axis of direction কিটা that means কাৰ্টেছিয়ান কোঅৰ্ডিনেট সিস্টেমৰ যেটো direction কিটা হেকিটাও যদি চেঞ্জ কৰে at the same time তো সেইটো এটা বেলেগ এটা ট্রান্সফরমেশন হ'ব আৰু এই ট্রান্সফরমেশনটো কোৱা হয় অৰ্থগোনেল ট্রান্সফরমেশন সো এই কিটা ট্রান্সফরমেশনৰ বিষয়ে আমি ওয়ান বাই ওয়ান পঢ়িম সো আজি আমি কি শিকিলো সো আজি এই ভিডিওত আমি শিকিলো যে একচুয়ালি ট্রান্সফরমেশন অফ কোঅৰ্ডিনেট এক্সিস কি হয় তাৰ বেসিক যেটো কনসেপ্ট হয় সেই কথাটো শিকিলো আৰু লগতে এটা এক্সাম্পলৰ জৰিয়তে তোমালোকক ইন ডিটেইলছ মই বুজাই দিলো যে যেটো প্ৰসেস হয় যেটো প্ৰসেসৰ মাজেৰে আমি যদি পার্টিকুলার কিছুমান জ্যামিতিক্যাল শেপস আমি পাও ডিফারেন্ট লোকেশনত তেতিয়া হলে আমি কার্টেছিয়ান কোঅর্ডিনেট এক্সিসৰ লোকেশনটো আমি কেনেদৰে আমি পজিশনটো বা ডিৰেকশনটো আমি কেনেকৈ চেঞ্জ কৰো তো যেটো প্ৰসেসৰ জৰিয়তে গতিকে সেই প্ৰসেসটো আমি কি কম ট্রান্সফরমেশন অফ কোঅৰ্ডিনেট এক্সিস তো সেই সম্পৰ্কে শিকিলো আৰু ডিফারেন্ট টাইপস অফ ট্রান্সফরমেশনৰ বিষয়ে শিকিলো অফ কার্টেছিয়ান কোঅৰ্ডিনেট সিস্টেম তাৰ ভিতৰত ফাৰ্স্ট টাইপটো পঢ়িলো যে চেঞ্জ অফ অৰিজিন কিপিং দ্য ডিৰেকশন অফ দ্য এক্সিস আনচেঞ্জ দ্যাট মিন্স Cartesian coordinate system or direction to unchanged that means change নকৰাকে আমি origin to shift কৰিলে এটা টাইপৰ আমি ট্রান্সফরমেশন পাও তাক আমি কম কি যে ট্রান্সলেশনাল ট্রান্সফরমেশন আৰু change of direction of next type to হৈছে change of direction of axis without change of origin that means Cartesian coordinate system or direction to change কৰো যদি আৰু লগতে at the same time যদি আমি origin to যদি আমি fix ৰাখি পেলাই তো কার্টেছিয়ান কোঅর্ডিনেট এক্সিসৰ যদি আমি ডিৰেকশন টু চেঞ্জ কৰো তেনেকুৱা টাইপৰ ট্রান্সফরমেশনক কোৱা হয় rotational transformation আৰু ইহত দুটাৰ that means translation আৰু rotational যেটো কম্বিনেশন হয় তাক আমি কি কওঁ আমি তাক কওঁ অৰ্থগোনেল ট্রান্সফরমেশন সো এই তিনিটা টাইপৰ আমি ট্রান্সফরমেশন সম্পৰ্কে আমি আলোচনা কৰিম সো আমি নেক্সট ভিডিওটোত আমি ফার্স্ট টাইপ টু দ্যাট ইজ ট্রান্সলেশনাল ট্রান্সফরমেশনৰ সম্পৰ্কে আমি ভালকে পঢ়িম সো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যোনে নতুনকৈ ভিডিওটো চাই আছা তেওঁলোকক কৈছো যে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু যিমান পৰা ভিডিওবোৰ শেয়াৰ কৰিবা যাতে তোমালোকৰ লগতে অন্য ষ্টুডেণ্টবোৰো হাই মেথমেটিক্সৰ টপিকবোৰ শিকাত সহায় হয় সো দ্যাটছ অল এবাউট ফৰ টুডে থ্যাঙ্কস ফৰ ভিজিটিং মাই চেনেল